Hello everyone, welcome back to my YouTube channel. আজি মই আনাটা ভিডিও লৈ আপোনালোকৰ সমক্ষত উপস্থিত হৈছোহি। বহুতে কমেন্ট কৰি আছিল যে কারেন্ট এফেয়ার্সৰ ওপৰত এটা ভিডিও বনাব লাগে। গতিকে তেওঁলোকৰ বাবে বা আপোনালোক সকলোৰে কাৰণে এটা মই কারেন্ট এফেয়ার্সৰ ওপৰত ভিডিও বনাইছো যেটো আপোনালোকৰ সমক্ষলৈ মই লৈ আহিছো। ইয়াত মই আপোনালোকক কেনেকৈ কারেন্ট এফেয়ার্সৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগে বা ষ্ট্ৰেটেজি কেনেকুৱা হ'ব বা কি কি পঢ়িব লাগিব কেনেকৈ পঢ়িব লাগিব তাৰ ওপৰত আলোচনা কৰিম। গতিকে মই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই কেইটামান কথা কৈ পেলাই আপোনালোকক শ্লাইডকেইটাৰ পৰা বুজাবলৈ চেষ্টা কৰিম। চাওক, আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত যদি পঢ়োঁ বুলি ভাবে APSC বা UPSCৰ কাৰণে, তেতিয়াহ'লে আপোনালোকে ইণ্টাৰনেটত বহুত ৰিচাৰ্চ পাব যিখিনি কোনো বাউণ্ডেৰী নাথাকে। আপোনালোকে ইমানেই ৰিচাৰ্চ পাব যে ইমানেই নিউজ পেপাৰ পাব আপোনালোকে কোনখন পঢ়োঁ কোনখন নপঢ়োঁ এনেকুৱা লাগিব। কিন্তু আপোনালোকে যদি তেনেকুৱা কৰে আপোনালোকৰ পঢ়াটো কমপ্লিট নহ'ব, কাৰণ চাওক ৰিচোৰ্চখিনিতো আনলিমিটেড হয় আৰু চ'ৰ্চ যিখিনি আছে সেইখিনি লিমিটেড। তাৰমানে ৰিচোৰ্চত যিখিনি বস্তু সোমাই থাকিব মই সেইখিনি কথা কৈছোঁ। আপোনালোকক ধৰি লওক এতিয়া এটা টপিক বাৰ্ণিং টপিক এটা আছিল যেনেকৈ ৰাছিয়া ইউক্ৰেইন ৱাৰ, আপোনালোকে আছাম ট্ৰিবিউনতো একেটা টপিকেই পাব বা ইণ্ডিয়ান এক্সপ্ৰেছ বা হিন্দুটো একেটা টপিকেই পাব। তেনেকৈ একেটা বস্তুৱেই আপোনালোকে ঢেৰ জেগাত পাব। গতিকে সকলোবোৰ বস্তু পঢ়িবৰ আপোনালোকৰ দৰকাৰ নাই। ইম্পৰ্টেণ্ট হয় এতিয়া যেনেকৈ ধৰি লওক আছাম ট্ৰিবিউনখন ইম্পৰ্টেণ্ট APSC কাৰণে, তেনেকৈ UPSC বা আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ কাৰণে ইণ্ডিয়ান এক্সপ্ৰেছখনো ইম্পৰ্টেণ্ট আৰু হিন্দুখনো ইম্পৰ্টেণ্ট। কিন্তু সেইবুলি আপোনালোকে দুইখন পঢ়িব নালাগে, যিকোনো তাৰ ভিতৰত এখন পঢ়িলে হ'ল। তেনেকৈ আপোনালোকে যিবোৰ মান্থলি মেগাজিন আছে মই এইবিলাকৰ ওপৰতো ক'ম, মান্থলি মেগাজিনো আপোনালোকে নেটত চাই ল'ব আপোনালোকে কোনখন পঢ়ি ভাল পায় বা আপোনালোকে কোনখন বুজি পোৱাত সহজ হয়, গতিকে তেনেকৈহে পঢ়িব। এইখিনি কথাকে মই আপোনালোকক আগতে কৈ পেলাই এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰিম। ইয়াতে মই প্ৰথমতে শ্লাইডত দিছোঁ যে ইম্পৰ্টেঞ্চ, আপোনালোকে প্ৰথমতে জানি লওক যে কাৰেণ্ট এফেয়াৰ্ছৰ ইম্পৰ্টেঞ্চনো কি। আপোনালোকেতো এনেই পঢ়ি গ'ল নহ'ব যে আপোনালোকে যদি নাজানেই কাৰেণ্ট এফেয়াৰ্ছ কিমান দৰকাৰ, তেনেকৈতো পঢ়ি কোনো লাভ নাই। আপোনালোকে ধৰি লওক কেতিয়াবা ইম্পৰ্টেঞ্চ দিব পঢ়াটো, কেতিয়াবা আপোনালোকে মন নগ'লে নপঢ়িব পাৰে। গতিকে আমি ইম্পৰ্টেঞ্চখিনি জানি লোৱাটো দৰকাৰ। ইয়াতে মই দিছোঁ ডাইৰেক্ট কুৱেশ্যনছ কামছ ইন প্ৰিলিমছ, যেনেকৈ ৰাছিয়া ভাৰ্চেছ ইউক্ৰেইন ৱাৰ। এতিয়া চাওক, যিখিনি মানে মই এটা বাৰ্ণিং টপিকেই লৈছোঁ, মই আপোনালোকক এইটো এক্সাম্পল দিছোঁ ৰাছিয়া ভাৰ্চেছ ইউক্ৰেইন ৱাৰ। ইয়াৰ পৰা ধৰি লওক এতিয়া প্ৰিলিমছত ডাইৰেক্ট কুৱেশ্যনছ আহিব বা COVID-19 এইবোৰৰ ওপৰত যেতিয়া আছিলে তেতিয়া খুব কুৱেশ্যনছ অহা দেখা গৈছিলে প্ৰিলিমছত, বা তেনেকৈ মেইনছতো আহে। মেইনছত যেনেকৈ ধৰি লওক আপোনালোকে COVID-19, নিউ এডুকেশ্যন পলিচি, ৰাছিয়ান ইউক্ৰেইন ৱাৰ, এইবোৰ টপিকছ আৰু ধেৰ আছে টপিকছ যেনেকৈ কাৰেণ্ট ইভেণ্টছৰ ওপৰত ভিত্তি কৰি আপোনালোকে সেইখিনি ধৰি লওক এতিয়া যিখিনি টপিক ধৰি লওক ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ বা এনভাইৰনমেণ্ট এনেকুৱা যিবোৰ টপিকছ আছে সেইবোৰৰ লগত আপোনালোকে এই টপিকবোৰ যেতিয়া নিউজ পেপাৰ বা মেগাজিন এখন পঢ়িব তেতিয়া আপোনালোকে ইণ্টাৰৰিলেট কৰি পেলাই পঢ়িলে আপোনালোকৰ সোনকালে মনত ৰাখিব পাৰিব বা বুজি পাবলৈ আপোনালোকে সোনকালে সক্ষম হ'ব। গতিকে এই বস্তুখিনি মেইনছত কিয় দৰকাৰ, কাৰণ এইখিনি ইণ্টাৰৰিলেট কৰি পেলাই আপোনালোকে এটা এনচাৰ লিখিব পাৰিব। আৰু প্ৰিলিমছত কিয় দৰকাৰ, কাৰণ ইয়াৰ পৰা ডাইৰেক্ট কুৱেশ্যনছ অহা দেখা যায়। তিন নম্বৰতে দিছোঁ মই ইণ্টাৰভিউ। ইণ্টাৰভিউ যদি আপোনালোকে ভিডিঅ'বোৰ চাই যিবোৰ ইউটিউবত এভেইলেবল আছে, UPSC ইণ্টাৰভিউ হওক বা APSCৰ যিবোৰ মক ইণ্টাৰভিউ হওক, ইণ্টাৰভিউটোবোৰ দিনে দিয়ে বাৰু, কিন্তু মক যিবোৰ ইণ্টাৰভিউ আছে সেইবোৰ কথা কৈছোঁ, আপোনালোকে তাত দেখিছে যে পাৰ্চনেলিটি টেষ্ট কৰাৰ লগতে কিছুমান খুব কাৰেণ্ট ইভেণ্টছৰ প্ৰশ্ন সোধা দেখা যায় তেওঁলোকে। গতিকে সেই কাৰেণ্ট এফেয়াৰ্ছটো অকল প্ৰিলিমছৰ কাৰণে বা মেইনছৰ কাৰণে নহয়, একেবাৰে ইণ্টাৰভিউ ষ্টেজলৈকে আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছে লগ দিব। গতিকে আপোনালোক গম পাইছে যে কাৰেণ্ট এফেয়াৰ্ছটো কিমান ইম্পৰ্টেণ্ট, গতিকে তেনেকৈ কাৰেণ্ট এফেয়াৰ্ছটো পঢ়া দৰকাৰ। তাৰপিছত নেক্সট শ্লাইডলৈ আহিছোঁ। ইয়াতে মই এতিয়া চ'ৰ্চৰ কথা ক'ম যে আপোনালোকে কি কি পঢ়িব পাৰে। প্ৰথমতে দিছোঁ নিউজ পেপাৰ। নিউজ পেপাৰৰ জেগাত আপোনালোকক দিছোঁ মই ইণ্ডিয়ান এক্সপ্ৰেছ নহ'লে হিন্দু আৰু লগত অসম ট্ৰিবিউন, আছাম ট্ৰিবিউন। ইণ্ডিয়ান এক্সপ্ৰেছ বা হিন্দু ভিতৰত আপোনালোকে যিকোনো এখন পঢ়িলে হ'ল। গতিকে আপোনালোকে জানিছে যে ইয়াত বহুখিনি ৰিচোৰ্চেছ সোমাই থাকে ভিতৰত, টপিকছেই হওক বা কণ্টেণ্ট হওক, তাতে বহুতখিনি সোমাই থাকে যিখিনি আছাম ট্ৰিবিউনত মই ভাবোঁ যে গোটেইখিনি তাত নোসোমায়। গতিকে আপোনালোকে অসম ট্ৰিবিউনখন পঢ়ক আছাম ট্ৰিবিউনখন APSCৰ কাৰণে, কিন্তু লগতে ইণ্ডিয়ান এক্সপ্ৰেছ বা হিন্দু কিবা এখন পঢ়ক। আপোনালোকে প্ৰথমতে মই এটা টিপ দিছোঁ ইয়াতে, আপোনালোকে দুইখন পেপাৰ পঢ়ি চাওক, আছাম ট্ৰিবিউন নহয় ইণ্ডিয়ান এক্সপ্ৰেছ আৰু হিন্দু। যিখনে আপোনালোকে পঢ়ি ভাল পায় বা আপোনালোকৰ লাগে যে এইখন পঢ়িলে মোৰ সুবিধা বেছি হ'ব, আপোনালোকে সেইখনেই উঠাই পঢ়িব পাৰে, কিন্তু দুইখন নপঢ়িব। আৰু যিখন পঢ়ে সেইখনত পূৰা ষ্টিক হৈ থাকক, এমাহ এইখন পঢ়িলে এমাহ সিখন পঢ়িলে তেনেকৈ নকৰিব।
তাৰপিছত ছেকেণ্ড বস্তুটো আহিছে, চ'ৰ্চটো হৈছে মান্থলি মেগাজিন। আপোনালোকে যিকোনো কোচিং ইনষ্টিটিউচনৰ যেনেকৈ ধৰি লওক বিজন আই এছ, অনলি আই এছ, এনেকুৱা এখন কিবা মান্থলি মেগাজিনৰ যিখিনি কোচিং ইনষ্টিটিউচনৰ মান্থলি মেগাজিন আছে তেনেকুৱা এখন নেটৰ পৰা ডাউনলোড কৰি লওক বা অনলাইন কিনি ল'ব পাৰে। আপোনালোকে মাহৰ শেষত ফ্লিপকাৰ্টত বা এমাজনত পোৱা যায়, এইবোৰ তেওঁলোকে উলিয়াই থাকে, পাব্লিছ কৰি থাকে। গতিকে তেনেকুৱা এখন আনি পেলাই পঢ়িব পাৰে। নিউজ পেপাৰৰ লগত আপোনালোকে এইটো ৰিলেট কৰি পঢ়িলে কি হ'ব, যিবোৰ টপিক ধৰি লওক আপোনালোকে নিউজ পেপাৰত নাপালে বা কিছুমান টপিক আপোনালোকে বুজি নাপালে বা অসুবিধা হ'ল আপোনালোকৰ সেইবোৰ নোটছ বনোৱাত, তেনেকুৱা টপিকছ কিছুমান আপোনালোকে মান্থলি মেগাজিনত সেইখিনি কভাৰ আপ হৈ যাব। গতিকে আপোনালোকে মান্থলি মেগাজিনখন পঢ়াটো খুবেই দৰকাৰ। তাৰ লগতে কমপ্লিশ্যন অফ কাৰেণ্ট এফেয়াৰ্ছ, পি টি 365 বুলি এখন কিতাপ পায়, আপোনালোকে অনলাইন পাব। সেইখিনি কোচিং ইনষ্টিটিউচনৰে হয়। গতিকে এবছৰৰ গোটেই আপোনালোকৰ 365 দিনৰ যিখিনি কাৰেণ্ট এফেয়াৰ আছে, গতিকে গোটেইখিনি তেওঁলোকে এখন বুকতে ছামাৰাইজ কৰে। গতিকে সেইখন কিতাপ আনিও পঢ়িব পাৰে। কিন্তু সেইখনতকৈ মোৰ মতে বেছি ইম্পৰ্টেণ্ট হৈছে এই দুটা বস্তু, নিউজ পেপাৰ আৰু মান্থলি মেগাজিন। তাৰপিছত মই এটা শেষত আপোনালোকক কওঁ, এইটো আপোনালোকে যদি আপোনালোকৰ যদি টাইম থাকে এখন ইয়াৰ বুক আপোনালোকে পঢ়িব পাৰে, যেনেকৈ অসমীয়াৰ বুকখন অসমৰ কাৰণে, অসমৰ যিবোৰ ছাবজেক্ট আছে বা টপিক আছে সেইবোৰৰ কাৰণে, আৰু ইণ্ডিয়ান ইয়াৰ বুক এখন আপোনালোকে যোনটো বছৰত দিব সেই বছৰ আপোনালোকে ইণ্ডিয়ান ইয়াৰ বুক এখন যদি সময় আপোনালোকৰ থাকে তেতিয়াহ'লে আপোনালোকে সেই দুখন কিতাপ পঢ়িব পাৰে। তাৰ পিছৰ নেক্সট শ্লাইডলৈ আহোঁ, হাউ টু ৰিড। এতিয়া মই কওঁ আপোনালোকক যে কেনেকৈ আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব বা ষ্ট্ৰেটেজি কেনেকৈ বনাব বা কেনেকৈ পঢ়িব। মই ইয়াত প্ৰথমতে পইণ্টটো দিছোঁ যে মেক নোটছ ফ্ৰম নিউজ পেপাৰ ফৰ বুথ প্ৰিলিমছ এণ্ড মেইনছ। এতিয়া চাওক, মই কওঁ আপোনালোকে নিউজ পেপাৰে হওক বা মেগাজিনে হওক, আপোনালোকে তাৰ পৰা নোটছ বনাবলৈ চেষ্টা কৰক, নোটছ বনাবই লাগিব। প্ৰিলিমছত আপোনালোকে জানিছে যে ডাইৰেক্ট কুৱেশ্যনছ আহে, আৰু মেইনছত জানিছে যে ইণ্টাৰ ৰিলেশ্যন কুৱেশ্যনছবোৰ আহে, ইণ্টাৰ ৰিলেটেড কৰিবলৈ টপিকছবোৰ। এতিয়া আপোনালোকে এম চি কিউবোৰৰ কাৰণে আপোনালোকে শ্বৰ্ট নোট বনাব, সেইখিনি প্ৰিলিমছত সহায় কৰিব। সেইখিনিৰ কাৰণে এখন কিতাপ বা বহি আপোনালোকে বেলেগে বনাই লওক। তাত দুটা পইণ্ট আপোনালোকে প্ৰিলিমছৰ কাৰণে যিবোৰ ডেইলি আপোনালোকে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আহিছে সেইবোৰ আপোনালোকে নোট কৰক। শেষত গৈ আপোনালোকৰ এখন বহি হ'ব নহয়, সেইখনো এখন ইয়াৰ বুক হৈ যাব আপোনালোকৰ। গতিকে সেইখনো আপোনালোকে ৰিভিজন কৰি কৰি পৰীক্ষাৰ আগত আপোনালোকে পঢ়ি গ'লে আপোনালোকৰ সুবিধা হ'ব। এডিটৰিয়েলছ, আপোনালোকে গম পাইছে যে এডিটৰিয়েলছ আৰু ব্ৰিফ নোটছ, সেইখিনি আপোনালোকৰ মেইনছ বা এছেট পৰীক্ষাত সহায় কৰিব। আপোনালোকে এতিয়া অসম ট্ৰিবিউন, আসাম ট্ৰিবিউনখন বা হিন্দু বা ইণ্ডিয়ান এক্সপ্ৰেছ, তাৰ লগতে যদি যিখিনি অসমীয়া মাধ্যমৰ কাৰণে পঢ়িম বুলি ভাবিছে, তেওঁলোকে প্ৰতিদিনেই হওক বা তেনেকুৱা যদি ভাল নিউজ পেপাৰ আছে অসমৰ, তেনে এইবিলাক পঢ়ি পেলাই আপোনালোকে নিউজ পেপাৰ থকা এডিটৰিয়েলছবোৰ বা তাতে যিবোৰ ভাল ভাল টপিকছ আছে, যিবোৰ আমাৰ চিলেবাছৰ লগত ৰিলেট কৰে, সেইবোৰ টপিকছৰ পৰা আপোনালোকে নোটছ বনাওক। তেনেকৈ আপোনালোকে নোটছ বনাই পেলাই পঢ়িব লাগিব। এইটোৱে আছিলে পঢ়াৰ নিয়ম কাৰেণ্ট এফেয়াৰ্ছ। তাৰপিছত মই শেষত দিছোঁ যে ৰিভিজন ইজ দ্য কি টু ছাকচেছ। এতিয়া চাওক, আপোনালোকে মই আগৰ ভিডিঅ'টো কওঁ যে আপোনালোকে যদি ৰিভিজন নকৰে আপোনালোকৰ পঢ়াটো কোনো লাভ নাথাকিব, আপোনালোকে যি পঢ়ে চব পাহৰি যাব। গতিকে আপোনালোকে, মই ইয়াত কেইটামান পইণ্ট দিছোঁ, ৰিভাইজ হাফ এন আৱাৰ ডেইলি কাৰেণ্ট এফেয়াৰ্ছ। আপোনালোকে যেতিয়া মই আপোনালোকক এখন ৰুটিন বনাই দিছিলোঁ বা এটা ৰুটিনৰ ভিডিঅ' দিছিলোঁ, তাত মই কৈছিলোঁ, আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই চাব পাৰে মোৰ ৰুটিনৰ ভিডিঅ'টো, ডেইলি ৰুটিন কেনেকৈ পঢ়িব লাগে বা কেনেকৈ বনাব লাগে। গতিকে তাতে আপোনালোকক মই কৈছিলোঁ যে ডেইলি ৰাতি এঘণ্টা বা ডেৰ ঘণ্টা আপোনালোকে ৰিভাইজ কৰক দিনটোত যি পঢ়িলে। গতিকে কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে তেনেকৈ আধা ঘণ্টা বা খুব বেছি 40 মিনিট আপোনালোকে সময় উলিয়াওক, যাতে আপোনালোকে ডেইলি যিখিনি কাৰেণ্ট এফেয়াৰ্ছ পঢ়িলে সেইখিনিও যাতে আপোনালোকৰ মনত থাকি যায়। আৰু তেনেকৈ সপ্তাহত দুদিন, এদিন উলিয়াওক, ৰাতি এঘণ্টা বা ডেৰ ঘণ্টা, সপ্তাহত এদিনকৈ, তেনেকৈ মান্থৰ মূৰত দুদিন, তেনেকৈ আপোনালোকে ৰিভাইজ কৰি যাওক। তেতিয়া আপোনালোকৰ গোটেই ডাটাখিনি, আপোনালোকৰতো কাৰেণ্ট এফেয়াৰ্ছত জানিছে ঢেৰ পঢ়িব লাগিব, গতিকে আপোনালোক গোটেইখিনি ডাটাটো তেনেকৈ মনত ৰাখিব পৰাকৈ ডেইলি এবাৰ, আকৌ কৈছোঁ ডেইলি এবাৰ, সপ্তাহত এবাৰ, আৰু মাহত শেষৰ দুদিন, এইকেইদিন আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে বা অন্য ৰিভাইজ কৰিবলৈও আপোনালোকে থৈ দিয়ক। তেনেকৈ পঢ়িলেহে আপোনালোকৰ পৰীক্ষা হলত গোটেইখিনি বস্তু মনত পেলাই লিখিবলৈ ইজি হ'ব। আৰু শেষত মই কওঁ যে আপোনালোকে যদি যেতিয়া কাৰেণ্ট এফেয়াৰ্ছবোৰ পঢ়িব বা ৰিভাইজ কৰিব, আপোনালোকৰ গোটেইখিনি মনত আপোনালোকৰ থাকি যাব, তেতিয়া আপোনালোকৰ কনফিডেন্সটো বুষ্ট হ'ব। আপোনালোকে চাওক, এতিয়া প্ৰিলিমছৰ বা মেইনছেই হওক, বিশেষকৈ প্ৰিলিমছৰ হয় এনেকুৱা দেখা পায় যে এক্সপিৰিয়েঞ্চবোৰে পৰীক্ষা দি আহি পেলাই খুব এটা মানে এংজাইটি ফিল কৰে যে এইটো শুদ্ধ হৈছে নে ভুল হৈছে, এইটো লিখি আহিলোঁ তেনেকৈ আপোনালোকৰ, বা পৰীক্ষা হলত সোমোৱাৰ আগতেও বা কেইদিনমান আগৰ পৰা ভয় লাগি থাকে যে কাৰেণ্ট এফেয়াৰ্ছৰ বা কি কুৱেশ্যন আহিব,
গোটেইখিনি আপোনালোকৰ মনত নাথাকিব পাৰে। গতিকে ৰিভিজন যদি কৰে আপোনালোকৰ কনফিডেন্সটো পুৰা বুষ্ট হৈ থাকিব আৰু তেতিয়া আপোনালোকে তিনিমাহ সময় যি থাকে প্ৰিলিমছ পৰীক্ষা দি অহাৰ পিছত মেইনছৰ কাৰণে আপোনালোকে তাত কোনো ভয় নোহোৱাকৈ বা এংজাইটি বা প্ৰেছাৰ নোলোৱাকৈ আপোনালোকে মেইনছৰ কাৰণে ভালকৈ প্ৰিপেৰেশ্যন কৰিব পাৰিব। গতিকে ইমানেই আছিলে, মই আকৌ শেষত এবাৰ চামাৰাইজ কৰি দিওঁ ভিডিঅ'টো। ইম্পৰ্টেঞ্চটো আপোনালোকে গম পাইছে কাৰণ ডাইৰেক্ট কুৱেশ্যনছ আহে প্ৰিলিমছতে হওক বা মেইনছতে হওক বা ইণ্টাৰভিউত, গতিকে আপোনালোকে এনেকৈ কাৰেণ্ট এফেয়াৰ্ছটো পঢ়িব লাগিব। চ'ৰ্চেছখিনি দিছোঁৱেই মই নিউজ পেপাৰ ইণ্ডিয়ান এক্সপ্ৰেছ বা হিন্দু ভিডিঅ'ত এখন, লগত আছাম ট্ৰিবিউন। যোনখিনিয়ে অসমীয়া মিডিয়ামত দিম বুলি ভাবিছে তেওঁলোকে আছাম ট্ৰিবিউনো পঢ়ক, লগতে এখন অসমীয়া নিউজ পেপাৰ পঢ়ক। প্ৰথমতে নিউজ পেপাৰ পঢ়ি পেলাই আপোনালোকে চাই লওক যোনখন ভাল লাগিছে সেইখনে পঢ়ক। মান্থলি মেগাজিন এখন ফ'ল' কৰক, ভিজন আই এছ এ হওক বা অনলি আই এছ এ হওক, যিখন পঢ়ে সেইখনতে ষ্টিক হৈ থাকক। তাৰপিছত দিছোঁ মই এখন ইয়াৰ বুক আপোনালোকে পঢ়ক যদি সময় ওলায়, অসম ইয়াৰ বুকখন পঢ়িবই, লগতে ইণ্ডিয়ান ইয়াৰ বুক যদি পাৰে এখন পঢ়িব যোন বছৰ আপোনালোকে পৰীক্ষাটো দিম বুলি ভাবিছে। তাৰপিছত দিছোঁ কেনেকৈ পঢ়িব লাগিব আপোনালোকক কৈছে মই নোটছ বনাওক। প্ৰথমতে নিউজ পেপাৰবোৰ পঢ়ি পেলাই প্ৰিলিমছৰ কাৰণে এটা এটা পইণ্টত লিখক, তেনেকুৱা এখন ইয়াৰ বুক হ'ব, আপোনালোকে সেইখন নিজে পঢ়িব পাৰিব। আৰু যিখিনি আপোনালোকৰ এডিটৰিয়েলছ আৰু মেইনছৰ কাৰণে টপিকছ আছে চিলেবাছৰ সৈতে ৰিলেট কৰি পেলাই সেইখিনি আপোনালোকে নোটছ বনাই পেলাই মেইনছত আপোনালোকে ইণ্টাৰিলেট কৰি পেলাই টপিকছবোৰত সময়ে সময় এনচাৰ দিব পাৰিব আৰু এছেটো আপোনালোকৰ সহায় হ'ব। তাৰপিছত দিছোঁ মই ৰিভিজন ইজ দ্য কি টু ছাকচেছ। মই মাত্ৰ বুজালোঁ যে ৰিভাইজ কৰক যিমানখিনি পঢ়িছে, নহ'লে আপোনালোকৰ পৰীক্ষাত পাহৰাৰ সম্ভাৱনা খুব বেছি আৰু আপোনালোকৰ ৰিভাইজ কৰিলে কনফিডেঞ্চো বুষ্ট হ'ব। গতিকে ইমানেই আছিলে ভিডিঅ'টো, আজিলৈ ইমানতে সামৰিছোঁ। অন্য এটা ভিডিঅ'ত আপোনালোকৰ সৈতে মই লগ হ'ম। গতিকে আৰু ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰি জনাব আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক লাগে। আৰু ভিডিঅ'টো যদি ভাল পাইছে কোনোবা আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলৰ লগত যোনে এ পি এছ চি বা ইউ পি এছ চি দিম বুলি ভাবিছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।